নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আছিক আৰু স্বাগতম জনাইছো মই মোৰ ইউটিউব চেনেললৈ। তো বন্ধু বান্ধৱীসকল, আজি মই আমাৰ কলেজৰ পৰা ডিএলএড গ্ৰুপৰ সৈতে, আপোনালোকে নিশ্চয় জানে যে মই ডিএলএড কৰিছো, ডিএলএড গ্ৰুপৰ সৈতে পিকনিকলৈ আহিছোঁ, পিকনিক আহিছোঁ নাজিৰাহাট। তো মোৰ ভিডিঅ'টোত জড়িত হৈ থাকিব, শেষলৈ থাকিব। নাজিৰাহাটৰ সকলোবিলাক দেখুৱাম আপোনালোকক আজি। নাজিৰাহাট কেনেকুৱা, ইয়ালৈ পিকনিক খাব আহিব পাৰি নেকি, যদি আপোনালোকে 2019 চনত পিকনিক খাবলৈ আহে কেনেকুৱা জেগাত গ'লে ভাল হ'ব, মই সকলোবিলাক এই ভিডিঅ'টো ক'ম। জড়িত হৈ থাকে মোৰ ভিডিঅ'টোৰ সৈতে। নাজিৰাহাটৰ এটা এটা অৱস্থা আপোনালোকক দেখুৱাম, চাই থাকিব ভিডিঅ'টো। তো নাজিৰাহাটৰ এইখন উদ্যান য'ত নিজৰা আছে, বহুত গছ গছনি আছে, আপোনালোকক দেখুৱাম, ভিডিঅ'টোত জড়িত হৈ থাকিব। ফটো তো তুলেছে নাকি এতে? আছে ভাল জায়গা চাবার কারণে আপনি নাকি নিজের তো গেল বিয়ে হয়ে গেছে বা আরে বাবা, দেখো বাবা।